Kaziranga Rastriya Udyanot Bonkormir Mritu, Probin Hoykia Namor Bonkormizonor Rohoshojonok Mritu, Hoykia Atmohotya Kora Buli Sondeh Prokash Korise Kaziranga Bon Bibhage. Bagori Bonancholor Odhinor Daflang Bon Shibirot Kotoborot Asil Bonkormizon, Oityatik Manosik Sapot Bhugaru Obhijog, Probin Hoykiar Poriyale Utthapon Korise Ei Obhijog. Kaziranga Rastriya Udyanot Bonkormir Mritu, Probin Hoykia Namor Ejon Bonkormir Rohoshojonok Mritu, Aru Hoykia Atmohotya Kora Buli Sondeh Prokash Korise Bon Bibhage. Bagori Bonancholor Odhinor Daflang Bon Shibirot Kotoborot Asil বনকর্মী গৰাকী আৰু অত্যাধিক মানসিক চাপত ভুগাৰ বুলি পৰিয়ালৰ লোকে জনায়েছে আৰু কথাটা আছিল আমি আপোনাক কোন 9টা বজাত ফোন কৰিছে ঘৰলৈ ৰেঞ্জ অফিচৰ পৰা ঘৰৰ পৰা কৰিছে যে দেউতা অকণ দুখ পাইছে হস্পিটেললৈ আনিব কোনবা লৰাজন লাগে তেওঁ ভাইটিক পঠাইলোঁ অফিচৰ লগত তাৰছে ভাইটি আহি পালে ইয়াত আপোনাৰ 10 মিনিটমান কিবা কিবি কথা পাতিলে কথা পাতাৰ পিছত আকৌ মুলে ফোন মাৰিছে ভাইটিয়ে কোনে পেলে কৈছে বুলি ডেটাৰ লগত কিবা এটা ইনসিডেন্ট হৈ গৈছে যে সুসাইড কেছ বুলি কৈছে তেওঁলোকে ৰেঞ্জ অফিচৰ তাৰছে কোৱা পিছত মই আহিলোঁ মই অহাৰ পিছত ইতিয়া গম পাইছোঁ যে এনেকুৱা তেনেকুৱা ঘটনা কিবা এটা হৈ গৈছে ভিতৰত ইতিয়া দেউতাৰ লগত যোনজন কৰ্মৰত অৱস্থাত আছিল তেওঁলোকে কৈছে যে দেউতাই ভাত বনাই পেলাই আপোনাৰ হাফ এন আৱাৰ মানে ভাত বনাই পেলাই যে নিজৰ বন্ধুকে সুসাইড কৰিছে আৰু কিন্তু মেইন ঘটনাটো হৈ গ'ল কি আপোনাৰ 8:20, 8:30 মানত মালে ফোন কৰিছে মালে ফোন কৰি পেলাই কান্দি কান্দি কথা পাতিছে কথা পতাৰ পিছত আপোনাৰ এইটো ইনচিডেণ্ট হৈছে আৰক্ষীৰ নামত দালালি কৰা চক্ৰৰ বিৰুদ্ধে কঠোৰ নগাঁও আৰক্ষী বটদ্ৰৱা থানাত দালালি কৰাৰ অভিযোগত ইস্পাকুৰ ৰহমান নামৰ এজনক গ্ৰেপ্তাৰ কৰা হৈছে বিশেষ শাখাৰ উপ আৰক্ষী অধীক্ষক দীপ্তি মালীয়ে গ্ৰেপ্তাৰ কৰিছে ইস্পাকুৰক বৰ্তমান ইস্পাকুৰৰ জুৰিয়াৰ বাসগৃহত অভিযান চলাইছে নগাঁও আৰক্ষীয়ে ইস্পাকুৰৰ জুৰিয়াৰ বাসভৱনত অভিযান চলাই জব্দ কৰিছে 150খন কেছ ডায়েৰী ইপিনে ইস্পাকুৰৰ লগত জড়িত নগাঁও আৰক্ষী বিষয়াক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব সংবাদ মেলত এই মন্তব্য কৰিছে আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ পুনৰবাৰ কৈছো যে আৰক্ষীৰ নামত দালালি কৰা চক্ৰৰ বিৰুদ্ধে এতিয়া নগাঁও আৰক্ষী কঠোৰ হৈ পৰিছে বটদ্ৰৱা থানাত দালালি কৰাৰ অভিযোগত ইস্পাকুৰ ৰহমান নামৰ এজনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে জুৰিয়াৰ বাসগৃহত অভিযান চলোৱা হৈছে দীপ্তি মালীয়ে বিশেষ শাখাৰ উপ আৰক্ষী অধীক্ষক দীপ্তি মালীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু আনহাতে ইস্পাকুৰৰ জুৰিয়াৰ বাসভৱনত অভিযান চলাই 150খনকৈ কেছ ডায়েৰী জব্দ কৰিছে ইতিমধ্যে সবিশেষ আমি জনাইছো যে ইস্পাকুৰে কেছ ডায়েৰী কৰিছিল আৰু বিভিন্ন থানালৈ গৈছিল বিভিন্ন থানাৰ সৈতে জড়িত আছিল ইতিমধ্যে বিভিন্ন ধৰণৰ অভিযোগো আছে গতিকে আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে আৰক্ষী বিষয়াক শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব বুলিও সংবাদ মেলযোগে মন্তব্য কৰিছে আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰই অলপমান দিন ধৰি এটা খবৰ পাই আছিলোঁ কি কোন দালাল আছে যিটো বহুত তাৰ খালি একটা থানাত নহয় এই বেলেগ বেলেগ সব থানাই তাৰ আছে আৰু শুনিছোঁ বেলেগ বেলেগ ডিষ্ট্ৰিক্টতে থাকে আৰু সেই থানাৰ ভিতৰত কয়েকজন মানুহ আছে তাৰ লগত বহুত বেছি ঘনিষ্ঠতা হৈছে আৰু তাৰ কাৰণে তাৰ বহুত থানাৰ ৰেকৰ্ড বা হিচাপৰ লগত একচেছ থাকে বহুত থানাৰ খবৰ বাহিৰত লিক কৰা বা থানাৰ কামটো কম্প্ৰমাইজ কৰি দিয়া বা পুলিচ হৈ পুলিচৰ নামত পইচা উঠোৱা সেইচব তাৰ আমি শুনিছিলোঁ সেইকাৰণে আজি মই নিজে গৈছিলোঁ বটদ্ৰৱাত এইটো খবৰ পাইছিলোঁ আৰু এই মানুহটোক ধৰিছোঁ এৰ নাম হ'ল ইস্পাকুৰ ৰহমান 32 ইয়াৰ্ছ বয়স আছে ৰেচিডেণ্ট হ'ল গৰিয়া কাবিয়ামাৰী জুৰিয়া দগাঁও ভিতৰত আহে আৰু তাৰ পিছত আমি তাৰ ঘৰত ৰেড মাৰিছোঁ আৰু ৰেড কৰাৰ পিছত বহুত